কাইলে দিনটো গোটেই কথাবোৰ প্ৰকাশ হ'ব। ইতিমধ্যে যথেষ্ট আমাৰ সময় আমাৰ নিৰ্বাচনী প্ৰচাৰত আমি সময় আমি সকলোৱে দিলোঁ, গোটেই দেশবাসী ৰাইজে জনসাধাৰণে দিলে। আৰু এদিন ৰোৱা পিছত আমি গোটেই তথ্যবোৰ পাম। আৰু মই ভাবোঁ যে এতিয়া আমাৰ বৰ্তমানৰ সময়ত বহুত আমাৰ সমস্যাবোৰ সমাধান কৰিবলগীয়া আছে। তো আমি ভৱিষ্যত জনসাধাৰণে এটা ভাল উচিত নেতৃত্ব পাওক, এটা ভাল এটা সৎ চৰকাৰ পাওক, আৰু বৰ্তমানৰ যে ৰাজনৈতিক দল যি ক্ষমতাত আছে তেওঁলোকৰ যথেষ্ট অহংকাৰী, অহংকাৰটো অলপ ভংগন হওক, মানুহে সেইটোৱে বিচাৰে। আৰু সেই তাৰ কাৰণে আমি সকলোৱে কাইলৈৰ পৰাই আমি চেষ্টা কৰিব লাগে যে আমাৰ কাইলৈ আনুষ্ঠানিকভাৱে গোটেই তথ্যবোৰ হ'বই, প্ৰকাশ হ'বই, ৰাজহুৱাভাৱে হ'বই। কিন্তু মোৰ বৰ্তমান উদ্দেশ্য হৈছে যে লগে লগে যোৱা অহা কাইলৈ ফলাফলৰ পিছত লগে লগে আমাৰ যিকেইটা অঞ্চলত য'ত আমাৰ অঞ্চলৰ মানুহে আমাক যথেষ্ট মৰম কৰিলে, আমাক যথেষ্ট প্ৰতিশ্ৰুতি আমাৰ পৰা বিচাৰিলে, তেওঁলোকৰ ওচৰত গৈ আমি ভৱিষ্যত আমি কেনেদৰে কাম কৰিব পাৰোঁ কাইলৈৰ পৰা আমি সন্ধিয়াৰ পৰা আমি আৰম্ভ কৰিব লাগে।